এফালে দেখিব পাই আছে নিউ বিস্ট হয়, অন করিলে চাব ইয়াতে আপনার তিনটা লাইট ব্লিং হয়, গ্রিন, রেড আর ব্লু, আর একদম পিস, মানে একু হাই হাল্লা নাই। তো এনেকা জায়গা মানে আহি মোক এনেও ভাল লাগে, তো এনেকা জায়গাতে ভিডিওটা বনাবো আহি গলো। আর ইয়াতে একটা আরপিএম লাইট আছে, এই চাই ভালো লাগে। Turn a business out of nothing into something I love. I got a poker face, but honestly, I'm not one to bluff. I flip a switch, never miss, man, I always stay up. Don't let them see you, bitch, always have a plan to stay tough. This life ahead of you ain't easy, it was built to be rough. But that's what makes a personality is tragedy, bruh. So, hey guys, এফালে দেখিব পাই আছে নিউ বিস্ট হয়, পালসার এনএস 160 নিউ মডেলটো যোনটো হয়, অলপ আগত আপোনালোকক দেখাম ধুনীয়াকৈ। সো হে হোৱাটছআপ এভরিবডি, ইটস বি মেডাইস এগেইন, ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল। তো ফাইনালি আজি মোৰ হাতত আহিছে, তো ইয়াৰে এটা নিউ ভিডিও বনাব গৈ আছো। অলপমান ফরেস্ট এরিয়া ফালে যাম, যত সাইলেন্ট একদম, আৰু হাই হাল্লা নাই, হেনেকুৱা জায়গাত যাম। বাকি ইয়াতে যি যি আছে আৰু কেনেকুৱাকৈ কেনেকুৱা লাগে, সিটিং পজিশন চলাই কেনেকুৱা, কি কি চেঞ্জেছ হৈছে, এইখিনি ধুনীয়াকৈ আপোনালোকক অলপ দেরিকে বুজাম, মানে গৈ গৈ আৰু ৰানিংতে আৰু। তো এইফালে লাইটটো দেখাব পাইছে পুৰা ধুনীয়াকৈ, পুৰা একদম ওল্ড টাইপ লাগি আছে, মানে বহুত ধুনীয়া লাগি আছে আগফালৰপৰা। আৰু যেতিয়া আমি বহিম, ছিটত বহিম, মিটাৰটো বহুতখিনি চেঞ্জেছ হয়। আৰু বাইকটো চাই লওক, এখন 160 হয়, 200ত চেম পাই যাব, খালি 200ত আপোনালোকে 6টা গিয়াৰ পাব, এখনত 5টা গিয়াৰ। তো বাকী এতিয়া মটৰ ব্লক, মানে কি আৰু চলা বাইকখন অলপ অলপ যাই বনাই হ'ব ভিডিঅ'। তো এইফালে চাওক না, একবাৰ আৰু একবাৰ দেখাম হা, এইটো অন কৰিলে চাব, ইয়াতে আপোনাৰ তিনিটা লাইট ব্লিং হয়, গ্ৰীণ, ৰেড আৰু ব্লু। ব্লুটো হ'ল ব্লুটুথৰ কাৰণে, তো ইয়াতে ব্লুটুথো আছে। বাকী ছিটিং পজিশ্যনটো বহুত ধুনীয়াই হয়, আগৰ যোনখন এনএছ আছিলে চেম তেনেকুৱাই হ'ব, খালি ইয়াত চেঞ্জেছ আছে মিটাৰ, আপোনালোকে পাব চেঞ্জেছ, আগৰ যোনটো লাইট, দেন আৰু কি কি ফিচাৰ্ছ আছে সেইখিনি ধুনীয়াকৈ তাতে গৈ এটা জেগাত ৰখি ধুনীয়াকৈ ক'ম। আৰু লগতে আমি লাঞ্চো কৰিম, তো লাঞ্চ চাঞ্চ কৰা নাই ন, আৰ পি এম ৰেছপন্সটো বহুতখিনি ভাল লাগিছে 160 হিচাপত। আৰু বাকী আহি পালোঁ লখৰা চাৰিআলি, তো এতিয়া আমি এইফালেদি চিধা যাম ফৰেষ্ট এৰিয়া, আৰু অলপ আগত গৈ ফিউলটো ভৰাব লাগিব, ফিউল আপ কৰি ল'ব লাগিব। বাকী মিটাৰত কি কি আছে কি কি নাই এইবিলাক চব ধুনীয়াকৈ কৈ আছোঁ অলপ লাহেকৈ আৰু। তো এইফালে এতিয়া পাৰ হ'ব লাগিব, ঔ তাৰে ফিউলটো ভৰাই লওঁ অলপ আগত গৈ। এইটো মানে কি বুলি ক'ম, ৰং ৱে হৈ আছে বৰ্তমান, সেইটো তথাপি উপায় নাই আৰু, সেইটো ফিল্ডটো ভৰাবই লাগিব যিহেতু পেট্ৰল পাম্প ওচৰত নাই, সেইকাৰণে ৰং ৱে লৈ কিনে আহি গৈছোঁ। আৰু মই আজি পুৰা একদম অফিচিয়েল ড্ৰেছত, আৰু যোনটো বাজাজৰ ড্ৰেছ আৰু ন, অফিচিয়েল ড্ৰেছতে মই ভিডিঅ' বনাবলৈ আহিছোঁ, মানে অফিচিয়েল ভিডিঅ' টাইপ বনাব আহিছোঁ আৰু, ৰিভিউ ভিডিঅ'। তো চাই লওঁ পেট্ৰলটো ক'ত ভৰাওঁ, ইয়াতে বহুত দেৰি হৈ যাবচোন, এই তাতে ভৰাই লওঁ। চ' অ'কে গাইজ, এণ্ট্ৰি হৈ গ'ল আমাৰ আমাৰ যোনটো ফৰেষ্ট এৰিয়াটো আৰু। তো ইয়াতে অলপমান টাৰ্ণিং চাৰ্ণিং আছে ন, তো এইটো কাৰণে বাইকখন ইয়াতে লৈ আহিলোঁ, আৰু আগত আছে বিজুদা আৰু এজন আছে। বৰ্তমানটো চলোৱা এইবিলাকতো গোটেই ঠিকেই আছে, টাৰ্ণিং চাৰ্ণিং এইবিলাক চব ঠিকেই আছে। বাকী ছিট ছিটৰ যোনটো কমফৰ্ট, এইটো কমফৰ্ট লেভেলটো ঠিকেই আছে, মানে আগৰ যোনখন এনএছ আছিলে E20 মডেলটো যোনটো নতুন আহিছিলে USD ফক্স, তো সেইটোৰ নিচিনাই চেমেই হয়, খালি ইয়াতে চেঞ্জেছ আছে আপোনাৰ তিনিটা বুলিয়ে ক'ব পাৰি। মিটাৰ চেঞ্জ আছে, মিটাৰৰ লগত তোমাৰ USB চাৰ্জাৰ আছে ইয়াত, আৰু লগতে LED হেডলেম্প আছে, তো এইখিনিয়ে চেঞ্জেছ আছে। অলপ টোটেলটো দি চাওঁ, তিনি নম্বৰৰ RPM টানি চাইছিলোঁ এনেই আৰু, তো ঠিকেই লাগিছে, বেয়া লগা নাই, বম বোলে বম, টাৰ্ণিং চাৰ্ণিং ধুনীয়া লাগিছে, বহুতখিনি বেটাৰ আছে। খালি পিছৰ ব্ৰেকটো মোৰ অলপমান ভাল লগা নাই, কাৰণ যিহেতু মই নন ABS বাইক চলাই থাকোঁ, মোৰ বাইকখন নন ABS হয়, তো এইখন ডুৱেল চেনেল ABS হয়, তো সেইটো কাৰণে অলপ মানে মোৰ কমফৰ্ট হোৱা নাই ব্ৰেক লেভেলটো। তো দুদিনমান চলাই থাকিলে ধুনীয়াকৈ আহি যাব, আৰু মই এইখন স্পীডত এইটো কাৰণত লৈ যোৱা নাই, মানে টপ স্পীড এইবিলাক মানে মই বৰ্তমান মই ভাল নাপাওঁ, এইবোৰ মানে কৰি ভাল নাপাওঁ, এটা টাইমত কৰিছিলোঁ কিন্তু এতিয়া মানে এইবিলাক ভাল নাপাওঁ, তো এইটো কাৰণে মই ষ্ট্ৰীটত লৈ যোৱা নাই। তো মই এনেকৈ নেচাৰৰ ভিতৰতে ব্লগ বনাব আহি গ'লোঁ বাইকখনৰ ওপৰত, যিহেতু নতুনকৈ আহিছে আমাৰ শ্ব'ৰুমত আৰু, তো এইটো কাৰণে লৈ আহিলোঁ। তো এইফালে চাওক না, পূৰা জুই চুই জ্বলি আছে আৰু, এইটো ব্লগটো কিন্তু বনাই আছোঁ মই বাইকখনৰ ওপৰত ৰিভিউ ভিডিঅ'। তো এইটো একচুৱেলি মটৰ ব্লগিং আৰু লগতে অলপ চলপ আৰু, তেনেকুৱা ডাইৰেক্টলি ৰিভিউ মানে বনোৱা নাই, নেচাৰৰ ভিতৰত আহি অলপ ব্লগ শ্লগ কৰি ধুনীয়াকৈ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বাইকখনৰ ফিচাৰ্ছ,
বাইকখনত কি কি আপগ্রেড হৈছে, কি কি চেঞ্জেছ হৈছে, তো এইখিনি আৰু। তো আৰু এতিয়া ইমানখিনি সোমাই আহিলোঁ, লাইক 20-25 মিনিটমান গাড়ী চলালোঁ। তো চলাই কিনে এইখিনি লোকেশ্যন আহি পালোঁ। তো আহি পাই এটা ভাল লাগিছে, মানে বহুত ঠাণ্ডা আৰু, বহুতখিনি ঠাণ্ডা আৰু একদম পিচ, মানে একো হাই হাল্লা নাই। তো এনেকুৱা জেগাত মানে আহি মোক এনেও ভাল লাগে, তো এনেকুৱা জেগাতে ভিডিঅ'টো বনাব আহি গ'লোঁ। বাকী এতিয়া মই চলাই আছোঁ 4 নম্বৰ গিয়াৰত, আৰু যোনটো স্মুথ পাইছোঁ ন, মানে আগৰ যোনকেইটা এনএছ আছিল সেইকেইটাত মই পোৱা নাছিলোঁ। নতুন আপগ্ৰেড কৰিছে, এইটোত বহুতখিনি মানে কি ইঞ্জিনটো পিউৰিফাই কৰিছে আৰু ইঞ্জিনটোৰ ওপৰত মানে চকু দিছে, যিহেতু আগৰ যোনকেইটা আছিলে অলপ চলপ চাউণ্ড ওলাইছিল। তো এই টোটেল ৰেছপন্সটোৱে চালোঁ, মানে ধুনীয়া আছে, 3 নম্বৰ 4 নম্বৰলৈকে ধুনীয়া টানে, মানে পূৰা পুজ কৰে আৰু। তো ইয়াতে একবাৰ চাম ৰ'ব, এইখিনি ষ্ট্ৰেট পাইছোঁ অলপ, ইয়াতে চাব লাগিব, এইখিনিত পূৰা চাব লাগিব। আৰু ইয়াতে এটা RPM লাইট আহে, এইটো চাই ভাল লাগে, মানে ইয়াতে যেতিয়া RPMটো মানে পূৰা লক হৈ যায় ন, তো ইয়াতে RPM মানে এটা লাইট এটা জ্বলে, গ্ৰীণ মানে গ্ৰীণ টাইপ হৈ যায়, সেইখিনি ভাল লাগে কিবা এটা চাই। এইটো চাহা পাইছে চাগে, এইটো যোনটো ব্লিং কৰি আছে লাইটটো, বোলে চাওক চৰাই পুৰা উৰি গৈছে আৰু, এই চালি আফি বাৰু। তো এনে জাষ্ট অলপ এনে টাৰ্ণিংখিনিত চালোঁ, ৰাইট ৰেফ তো কৰি কিনে অলপ ডাউন চাউন কৰি কিনে কৰ্ণাৰ চৰ্ণাৰ লৈ কিনে চালোঁ। তো বহুতখিনি ভালেই আছে, খালি 160 হয়, সেইটো কাৰণে পাৱাৰটো অলপমান লাগে আৰু কৰ্ণাৰত, সেইটো কাৰণে পাৱাৰটো ইয়াত নাই পোৱা মই। পাৱাৰটো 200খনত হ'লে অলপমান ভাল লাগিল হয়, পাৱাৰটো পালোঁ হয়। আপোনালোকে ইয়াতে দেখা পাই আছে মিটাৰত পাই আছে ফিউল ইণ্ডিকেটৰ, দেন ইফালে আছে RPM বাৰডাল আৰু RPMৰ, এইটো টোটেল দিলে মানে এইটো আপোনাৰ আপ হয়, দেন কমাই দিলে এইটো ডাউন হয়, দেন তাৰপিছত আপোনালোকে দেখা পাই আছে গিয়াৰ ইণ্ডিকেটৰ, দেন তাৰপিছত ইয়াতে দেখা পাইছে আপোনালোকে টাইম, দেন ইয়াতে আপোনালোকে দেখা পাই আছে যোনটো স্পীড উঠিব, তো ইয়াতে আছে, তো ইয়াতে আছে আপোনালোকৰ ট্ৰিপ বি ট্ৰিপ এ, মানে আপোনালোকে ছেট কৰি ৰাখিব পাৰে আৰু। দেন এইফালে আপোনালোকে ইউলৰ এইটো দেখাই আছে নেভিগেশ্যনটো, ইয়াৰ একদম টপত আছে আপোনালোকে এইটো দেখা পাই আছে স্মাৰ্ট কানেক্ট বুলি লিখা আছে। দেন এইটো আপোনালোকৰ যোনটো RPM লাইট টোটেল দিলে, এইটো ৰেড লাইটটো মানে ব্লিং হয়, যেতিয়া RPM লক হৈ যায় দেন ইয়াতে ব্লিং হয়, দেন ইয়াতে আপোনালোকে অন কৰিলে দেখা হ'ব, মই অন কৰি কিনেও দেখাম তাতে একবাৰ দুবাৰমান চিনেমেটিক শ্বটত। বাকী ইফালে এভাৰেজ কিমান যাব গাড়ীখন, তো এইখিনি দেখাই আছে ইয়াত, ইফালৰতো একো চেঞ্জেছ নাই, কিন্তু চেঞ্জেছ আছে ইয়াত, ইয়াতে আপোনালোকে দেখা হ'ব এইটো হাই বিম ল' বিম, তো এইটো লক হৈ থাকে, এইটো লক হ'লে আপোনালোকৰ লাইট অন হৈ থাকিব, এইটো লক এতিয়া বৰ্তমান খুলি দিছোঁ। দেন ইয়াতে আপোনালোকে মেনুৱেল হয়, এইটো ব্লুটুথৰ চুইচ হয়, এইটো ব্লুটুথটো আপোনালোকে এতিয়া অন কৰি ল'ব পাৰিব, বৰ্তমানটো ব্লুটুথ কানেক্ট নাই, ব্লুটুথ কানেক্ট থাকিলে আপোনালোকে ইয়াতে মানে হেৰি হ'ল হয়, মানে ইয়াতে আহিল হয়, তো এইটো মই ব্লুটুথ এইবিলাক কানেক্ট কৰা নাই, জাষ্ট আছে বুলি কিনে আপোনালোকক জনাই দিছোঁ। তো ইয়াতে আপোনালোকে পাব USB চাৰ্জাৰ পৰ্ট, এইটো ইয়াতে আছে। দেন ফ্ৰণ্ট লুকছটো আপোনালোকক ৰখাই কিনে দেখোঁ, বহি কিনে হেণ্ডেলটো ধৰি কিনে যোনটো ভিউ পাওঁ, সেই ভিউটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ এতিয়া বৰ্তমান মই, তাহলে ভিউ চাওক, পূৰা ভিউটো চেক কৰক গাইজ, কি কি ধুনীয়া এটা ভিউ। এই ধুনীয়া এটা ভিউৰ মাজত আজি NS 160 যোনটো ABS মডেল হয়, প্ৰথম USD ফক্স থকা 160 ছেগমেণ্টৰ আমাৰ ফাৰ্ষ্ট হয় আৰু, এইটোৱে এইখন বাইকেই হয়। তো এইফালে ভিউ চাওক, তো সেইখন বাইক লৈ আহিছোঁ এই ভিউত আজি আপোনালোকৰ লগত ৰিভিউ, আপোনালোকক ৰিভিউ দিবৰ কাৰণে, আৰু ময়ো বাইকখন চলাই কেনে কেনেকুৱা লাগে কি লাগে এইখিনি আপোনালোকক জনাবৰ কাৰণে। তো বঢ়িয়াকৈ গৈ থাকোঁ, আৰু অলপ দূৰ আছে আমাৰ লোকেশ্যন। তো গাইজ আহি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন, তো ইয়াতে ৰখাওঁ। তো গাইজ সেইফালে চাওক বাইকখন, বৰ মজাকৈ এটা ধুনীয়া লোকেশ্যনত ৰখাই দিছোঁ আৰু। দেন এইফালে চাওক ফ্ৰণ্ট ভিউ, চাওক ফ্ৰণ্ট ভিউ, তো ফ্ৰণ্ট ভিউ আপোনালোকক মই কৈছিলোঁ অলপত কম বুলি, তো এইফালে চাওক না লাইটটো কি মৰম লগা, এবাৰ অন কৰি কিনে আপোনালোকক দি আছোঁ ৰ'ব। চাওক না এইটো DRLটো কি মজা লাগে ৰে, মানে এইটো অলৱেজ অন হৈ থাকে, কি মৰম মজা লাগি আছে বাইকখনৰ, এইটো এটা চেঞ্জেছ। দেন আৰু চাব আপোনালোকে দেখা হ'ব, এইটো চাওক কিছু মজা আৰু, ৰাতি ভাল লাগিল হয়, তো এতিয়াই দেখাই দিছোঁ আপোনালোকক কি ধুনীয়া লাগি আছে।
বাকি ফ্রন্ট সাইডৰ মানে আপোনাৰ মিটাৰৰ কথাটো কলোৱে, মিটাৰ চেঞ্জৰ কথাটো কলোৱে, তো দুটামান ইয়াতে ক্লিপ লওঁ, দেন তাৰপিছত আৰু ওলাই যাম আৰু খৰ ভিডিঅ'টো খতম কৰিম আৰু। তো 1 2 3 ফাইনেলি ভিডিঅ'টো এনেকুৱাকৈ বনালোঁ, অলপ চলপ কিছুমান ভুলো হ'ব পাৰে, মই জানাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু প্ৰপাৰ বাইকখনৰ কথাটো আপোনালোকে গমেই পায়, NS160 হওক NS200 হওক, খালি চেঞ্জেছ যি যি আহিছে মই সেইখিনিৰ ওপৰত ভিডিঅ'টো বনালোঁ। বাকী এতিয়া গৈ আছোঁ শ্ব'ৰুমলৈকে, মানে বাইকখন ছাবমিট কৰিব লাগিব যিহেতু মই এটা টাইমৰ কাৰণে লৈছিলোঁ আৰু সেই টাইমটোতে মই বনোৱা হৈ গৈছে মোৰ কামখিনি। নেচাৰৰ পৰা আমি এতিয়া ওলাই আহিছোঁ, এইটো চাই লওক, এইফালে ভিউ কিছু এটা ভিউ আৰু। তো সেই এনেকুৱাকৈ ভিউটোৰ মাজতে ভিডিঅ'টো বনাব আহিছিলোঁ, তো মজা এটা ফিল লাগিল আৰু এনেতো ঠাণ্ডা লাগি আছে, যিহেতু ঠাণ্ডা ঠাণ্ডা ফিলত ভিডিঅ'টো খতম কৰিলে ভাল নালাগিব, তো অলপ গৰমে হৈ যায়। তো ভিডিঅ'টো আজি এইখিনি আছিলে, যদি ভিডিঅ'টো চাই ভাল পাইছে দেন লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব, তো আহি থকা দিনকেইটা নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজত আহিব আৰু, তো মজা পাব। তো বাই বাই আজিলৈ, তো লগ পাম এটা নতুন ব্লগত, তো আপ ইউ সুন। Then a nice lock.